Thank you.
আপোনার পদ ধুলা পাই ধন্য হল আজি অমরা পিছু দেবনরে জয় হো পারু কচ্ছন দেবর কি দেবেন্দ্র আসে নাকি দিবা নতুন সম্বাদ নারায়ণ নারায়ণ বাহ বর্তমান নাই কোনো নতুন সম্বাদ হলেও ভবিষ্যৎ বাণী এটি বুতলি আনিছো মই মৰতৰ পৰা আদি দৈত্য হিৰণ্য কশিপুৰ আৰু তাৰেই শহুৰৰ ভাতৃ এই হিৰণাক্ষ বীৰে ভৱিষ্যৎ আতংকৰে কৰিছে ঘোষণা প্ৰণয়ৰে ভীষণ হুংকাৰে গৰজি উঠিছে দুয়ো বিশ্ব দৈপলী দানৱৰে প্ৰতাপত থৰ হৰি কম্পমান হৈ বহুমতি আজি আউলি পাউলি নাৰায়ণ নাৰায়ণ কিন্তু দেৱৰ্ষী দানৱৰ নিষ্ফল গৰ্জন নাৰায়ণ হব জানো কিবা দেৱতাৰ অপকাৰ অপকাৰ আৰু দেৱতাৰ অপকাৰ নাৰায়ণ নাৰায়ণ হাঁহি উঠে শুনি কব বাণী তুমিয়েই কোৱাচোন বাৰু সহজ চলোচন বিশ্ব বৈৰী যদি হয় দুয়ো দৈত্যবীৰ বিশ্বৰ বুকুৰ পৰা ৰব জানো অমৰাৱতীপুৰ ভিন্ন ৰূপলৈ নাৰায়ণ নাৰায়ণ স্বৰ্গ সত্য আকাশ পাতাল নাগে নৰ দক্ষ ৰক্ষ সকলোতে একাকাৰ কৰি প্ৰলয়ৰে ভীষণ হুংকাৰে আহিব লাগিছে দেৱেন্দ্ৰ শুনা হেৰা আমাৰ মণ্ডলী বিধিমতে কৰা প্ৰতিকাৰ নতু নাৰায়ণ ধ্বংস হব song.